নমস্কাৰ সকলোকে পুনৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজি এই ভিডিঅ'ত আপোনালোকৰ বাবে ভগৱান বিশ্বকৰ্মাই কিছু জানিবলগীয়া প্ৰশ্ন অত লৈ আনিছোঁ আৰু যদি ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু যদি ফেচবুকত চাই আছে প্লিজ পেজটো ফ'ল' কৰি দিব যাতে এনেধৰণৰ ইম্পৰ্টেণ্ট ভিডিঅ' আপোনালোকে সকলোতকৈ প্ৰথমতে পায় ব'লগ ভিডিঅ'টো আৰম্ভ কৰোঁ এক নম্বৰ কোনজন ভগৱানক বিশ্ব খনিকৰ নামেৰে জনা যায় উত্তৰ ভগৱান বিশ্বকৰ্মাক বিশ্ব খনিকৰ নামেৰে জনা যায় দুই নম্বৰ বিশ্বৰ সৃষ্টিকৰ্তা কোন উত্তৰ বিশ্বৰ সৃষ্টিকৰ্তা হ'ল ভগৱান বিশ্বকৰ্মা তিনি নম্বৰ বিশ্বকৰ্মা ভগৱান ক'ৰ পৰা জন্ম লৈছিল বুলি জনা যায় উত্তৰ বিশ্বকৰ্মা ভগৱান সাগৰ মন্থনৰ পৰা জন্ম লৈছিল বুলি জনা যায় চাৰি নম্বৰ ভগৱান বিশ্বকৰ্মা পিতৃ মাতৃ কোন উত্তৰ দেৱগুৰু বৃহস্পতিৰ ভগিনী যুগ সিদ্ধা তেওঁৰ মাতৃ আৰু অষ্টম বসু প্ৰভাস তেওঁৰ পিতৃ পাঁচ নম্বৰ বিশ্বকৰ্মা সংগী কোন উত্তৰ বিশ্বকৰ্মা সংগী হ'ল গায়ত্ৰী ছয় নম্বৰ বিশ্বকৰ্মা বাহন বা আসন কি উত্তৰ বিশ্বকৰ্মা বাহন বা আসন হ'ল ৰা চাহ বা হাতী তেওঁ প্ৰায়ভাগ হাতীতে আসন গ্ৰহণ কৰে সাত নম্বৰ ভগৱান বিশ্বকৰ্মা সন্তানৰ নাম কি উত্তৰ ভগৱান বিশ্বকৰ্মা সন্তানৰ নাম হ'ল মনো মায়া তুষ্টা বিশ্বজনা শিল্পী শৰণ্য আৰু তেওঁৰ ছা ছায়া আঠ নম্বৰ শ্ৰীক্ষেত্ৰৰ প্ৰসিদ্ধ জগন্নাথ মূৰ্তি কোনে নিৰ্মাণ কৰিছিল উত্তৰ শ্ৰীক্ষেত্ৰৰ প্ৰসিদ্ধ জগন্নাথ মূৰ্তি ভগৱান বিশ্বকৰ্মাই নিৰ্মাণ কৰিছিল ন নম্বৰ লংকানগৰী নিৰ্মাণ কোনে কৰে উত্তৰ লংকানগৰী নিৰ্মাণ ভগৱান বিশ্বকৰ্মাই কৰে দহ নম্বৰ তথা অন্তিমটো প্ৰশ্ন হৈছে ভগৱান বিশ্বকৰ্মাৰ পত্নী কোন উত্তৰ ভগৱান বিশ্বকৰ্মাৰ পত্নী হ'ল গীতাশ্ৰী এঘাৰ নম্বৰ ভগৱান বিশ্বকৰ্মাই শিৱ আৰু বিষ্ণুক কি অস্ত্ৰ নিৰ্মাণ কৰি দিছিল এইটো উত্তৰ আপোনালোকে দিব বুলি মই আশা কৰিলোঁ কমেণ্টত আশা কৰোঁ আজি ভিডিঅ'টো চাই সকলোৱে ভাল পালে আৰু যিসকলে মোৰ ভিডিঅ' প্ৰথমবাৰ চাই আছিলে প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু যদি ফেচবুকত চাই আছিলে প্লিজ পেজটো ফ'ল' কৰি দিব যাতে এনেধৰণৰ ভিডিঅ'সমূহ সকলোতকৈ প্ৰথমতে পায় আজিলৈ বাই বাই নেক্সট ভিডিঅ'ত পুনৰ লগ পাম জয় অসম